ঢেকীয়াজুলী আৰক্ষী থানাৰ অন্তৰ্গত কঠলুডুব গাঁৱৰ পাঁচ সন্তানৰ মাতৃ এমাহ পূৰ্বে সন্ধানহীন হোৱা ঘটনা এতিয়া নতুন মূৰ লৈছে কিয়নো দিল্লীৰ এখন চিকিৎসালয়ত চিকিৎসাধন অৱস্থাত পোৱা গৈছে এমাহ পূৰ্বে ঢেকীয়াজুলিৰ কঠলুডুব গাঁৱৰ পৰা সন্ধানহীন হোৱা এগৰাকী মহিলা আৰু ইয়াৰ পিছতেই কিন্তু এতিয়া ঘটনাৰ নতুন মূৰ লোপ লৈছে কিয়নো এই মহিলাগৰাকী কেনেধৰণে দিল্লীত গৈছিল আৰু কাৰ আচলতে স্বত্ৰ ছায়াত এই মহিলাগৰাকী গৈছিল এক নতুন মূৰ লৈছে এই সন্ধানহীন হোৱা মহিলাগৰাকীৰ এতিয়া উদ্ধাৰ হোৱাৰ পিছতেই সম্প্ৰতি এখন চিকিৎসালয়ত চিকিৎসাধীন হৈ আছে ঢেকীয়াজুলিৰ পাঁচ সন্তানৰ মাতৃগৰাকী আৰু নিৰ্বাচনৰ পিছতেই দুদিন পিছতেই এইগৰাকী মহিলা ঢেকীয়াজুলী কঠলুধ গাঁৱৰ এইখন বাসগৃহ আমি দৃশ্য দেখাইছোঁ ঘৰৰ পৰিৱেশ আমি দেখুৱাইছোঁ এই বাসগৃহ মহিলাগৰাকীৰ এমাহ পূৰ্বে মহিলাগৰাকী আচলতে সন্ধানহীন হৈছিল ৰহস্যজনকভাৱে আৰু ইয়াৰ পিছতেই কিন্তু মহিলাগৰাকী কালি আচলতে দিল্লীৰ এখন চিকিৎসালয়ত চিকিৎসাধীন অৱস্থাত পোৱা গৈছে ইয়াৰ পিছতেই এই ঘটনাই এক নতুন মূৰ লৈছে সবিশেষ আচলতে কি হৈছিল আমি জানিম পৰিয়ালৰ লোক আছে মহিলাগৰাকীৰ স্বামী আছে আমি তেখেতৰ পৰা জানিব চেষ্টা কৰিম দাদা হয় কওকচোন এতিয়াতো সি লৈ গৈছে আজি একমাহ হৈ গ'লগৈ এতিয়া মানুহ মইতো নাজানো মই ঘৰত নাই সুনীলে লৈ গৈছিলে সুনীল সুনীল বসুমতাৰ দিনা কি কয় দৈমাৰি দৈমাৰি অঁ গাঁৱৰে ল'ৰা এটা মোৰ তাতে থাকি আছিলে আগত ঘৰততো ভাত পানী নিদিয়েই তেতিয়া মই পঢ়ি পুহি ৰাখি আছিলোঁ তাক বহুতখিনি চলাইখিনি গৈ আছিলোঁ তাক সি কিন্তু মই সেই এনেকুৱা কৰিব লাগে কৈনে মই নাজানো নহয় আপোনাৰ মানে পত্নীক লৈ গৈছে অঁ লৈ গৈছে সি

এই ছোৱালীটো লৈ গৈছে দিল্লীত কৈ আছে তাক খিদি খিদালো মই আৰু মই লৈ আহিলোঁ তাক কাম কৰিব লৈ আহিছোঁ বুলি কৈ কৈছেহি সেইমানটোৱে আৰু স্থানীয় লোক আছে তেওঁলোকৰো কিছু ভাষ্য লওঁ আমাৰ কি ক'ব হয় আমাৰ বৰ দুখজনক কথা আদহীয়া মহিলা তাই শুনিছোঁ এই ডেকা ল'ৰাজনৰ লগত পলাই যোৱা বুলি শুনিছিলোঁ আজি প্ৰায় একমাহমান আগত কিন্তু এতিয়া আমি দেখিবলৈ পাইছোঁ এক ডেৰ সপ্তাহ ধৰি ল'ৰাজন এই আদহীয়া মহিলাজনীক এৰি থৈ ঘৰতে আছে যোৱাকালি আমি গম পোৱা মতে গম পাইছোঁ যে ঢেকাজুলী থানাই আমাক খবৰ দিছে যে কঠলাটোপ গাঁৱত এনেকুৱা ধৰণৰ ঘটনা এটা হৈছে আপোনালোকে ৰাইজে বি ডি পি সহযোগ কৰিব লাগে আৰু ল'ৰাজনক কৰায়ত্ব কৰাত সহায় কৰিব লাগে পিছত আমি পুলিচৰ লগত সহযোগ কৰিছোঁ গাঁৱৰ বি ডি পি আছিলে গাঁওবুঢ়া আছিলে পুলিচে জনাইছে দিল্লীত পাইছোঁ হয় দিল্লীত পাইছোঁ বুলি জনাইছে কিন্তু এইজনী মহিলা হয়নে নহয় আমাক যেতিয়া ফটো দেখুৱাইছে তেতিয়া আমি চিনি পাইছোঁ যে হয় এইজনী আমাৰ বিপিনা ভূঞাৰ স্তিৰ হয় টুনি ভূঞা আমি সেইমতে মানে খবৰটো পাওঁ যে এইটো হয় আমি ভেৰিফাই কৰি দিছোঁ যে হয় আমি এইটো চিনাক্তকৰণ কৰিব পাৰিছোঁ আজি ইলেকশ্যনৰ দুদিনমান পিছতে সুনীল দৈমাৰীৰ লগত পলাই গৈছিলে টুনি ভূঞা নামৰ মহিলাগৰাকীকৈ পলাই গৈছিলে পলাই গৈছিলে মানে কি তেওঁৰ ঘৰৰ পৰিয়ালৰ কৈছে যে সুনীলৰ লগতে গৈছে এতিয়ালৈকে ঘূৰিয়া নাই তেওঁলোকে ভাবিছে হয়তো ক'ৰবাত গৈছে দুজনে ফুৰিবলৈ আহিব হয় প্ৰেমজনী কাক পিছতহে আমি গম পাইছোঁ তেওঁলোকৰ মাজত প্ৰেমজনিত কাৰণত পলাই গৈছে বুলি আমিতো প্ৰথমত ভাবিছিলোঁ ক'ৰবাত ফুৰিব গৈছোঁ বুলি যেতিয়া পোন্ধৰ বিছ দিন হৈ গ'ল নাহা হৈ থাকিলে তেতিয়া খবৰ পাওঁ যে নাই তেওঁলোকে ভাল পোৱা পুবি ভাল পাই পলাই গৈছে এই মহিলাজনী সুনীল দৈমাৰীৰ লগত সুনীল প্ৰায় পোন্ধৰ ষোল্ল দিন পিছত ঘূৰি আহিলে কাক চমাই কাক চমজাই দি আহিছে সেইখিনি কথা আমাৰ সুনীলৰ লগত দেখা দেখি হোৱা নাই কথা বতৰাও হোৱা নাই সুনীলে মহিলাজনীক ক'ত থৈ আহিলে কাৰ হাতত থৈ আহিলে ক'ৰবাত বেছি থৈ আহিলে না কাৰোবাক কিবা কৰি থৈ আহিছে আমি নাজানো কোনোবা দালালক গতাই দিছে নেকি আমি সেইটো ভালকৈ ক'ব নোৱাৰোঁ সুনীলক নিশ্চয় সুধিলে আপোনালোকে বস্তুখিনি তথ্য পাতিখিনি পাব হয়ীলে লৈ গৈছে গাঁৱৰ পৰা নিয়াতো চুনীলৈ নিছিলে কোনটো হস্পিতেলত আছে এনেকুৱা দেখা নাই কিন্তু আমাক পুলিচৰ তাত ফটো এখন চাইছো যে হস্পিটেলত চিকিৎসাধীন হৈ আছে মানুহগৰাকী কেনেকুৱা অৱস্থাত মানে মানুহজনীক চলাইন দি আছে পুৰা বেহুচ অৱস্থাত আমি দেখা পাইছোঁ ফটোত যিটো দেখা পাইছো বিহু চৈ আছে মহিলাজনী মহিলা জনীৰ পুলিচৰ মতেতো আমি শুনিছোঁ যে মাত বোল নাই মানুহজনীৰ এতিয়া সন্দেহ কৰি এতিয়াতো আমি সন্দেহ কৰিম যে হয়তো কোনোবা দালাল চক্ৰৰ হাতত পৰি গ'ল নেকি মহিলাজনী আমাৰ গাঁৱৰ ৰাইজৰ সন্দেহ আৰু কি কিবা দালাল চক্ৰৰ হাতত পৰি গ'ল নিশ্চয়কৈ ইয়াতে আদিবাসী ছাত্ৰ সন্থাৰ কিছু লোক আছে কি ক'ব আপুনি স্থানীয় ব্যক্তি হিচাপে কি কয় মানে এইটো দুৰ্ভাগ্যজনক কথা যিটো একমাহমান আগত যিটো ঘটনা ঘটি গ'ল এটা দুৰ্ভাগ্যজনক ঘটনা এই বিপনা ভূঞাৰ যি ঘৈণীয়েক তেওঁ এজন কাম কৰা ব্যক্তি হয় তেওঁ কাম কৰি থকা অৱস্থাত দিন হাজিৰা কৰি থকাত তেওঁ বাহিৰলৈ গাঁৱতে মানে হাজিৰা কৰিব যায় তেনেতে গাঁৱৰে স্থানীয় ব্যক্তি এই বড়ো ল'ৰা এটা সুনীল বসুমতাৰী বুলি ল'ৰা এজনৰ লগত তাৰ লগত বোলে প্ৰেমজনিত সম্পৰ্ক আছিল বুলি ইতিমধ্যে গম পাইছোঁ কিন্তু তেওঁ কেনেধৰণে কি ধৰণে লৈ গ'ল গিৰিয়েকে কোৱা মতে তেওঁৰ লগতে গৈছে বুলি সন্দেহ কৰিছিলোঁ আমি এতিয়া দিল্লীৰ পুলিচে জনোৱা মতে তেওঁ হস্পিটেলত এডমিট হৈ আছে কি ধৰণে তেওঁ ইমান দূৰ গৈ পালে আমাৰ সন্দেহ হয় যে ল'ৰাজনে তেওঁ নি বহিঃৰাজ্যত তেওঁ দালালৰ হাতত কিবা গতাই দিছে বুলি আমাৰ সন্দেহ হয় নিশ্চয়কৈ আচলতে এই যি ঘটনা আচলতে গভীৰ ৰহস্যলৈ গতি কৰিছে কিয়নো এমাহ পূৰ্বে আচলতে ঘৰৰ পৰা ওলাই গৈছিল সুনীল বসুমতাৰী নামৰ এগৰাকী স্থানীয় যুৱকৰ সৈতে মহিলাগৰাকী ইয়াৰ পিছতে কিন্তু সুনীল বড়ো বসুমতাৰী ঘৰলৈ ঘূৰি আহিছিল এসপ্ত দুসপ্তাহৰ পিছত কিন্তু দুদিন পূৰ্বে মহিলাগৰাকী দিল্লীৰ এখন চিকিৎসালয়ত উদ্ধাৰ হৈছে চিকিৎসাধীন অৱস্থাত আছে বুলি জানিব পৰা গৈছে এটা চক্ৰৰ কবলত পৰি আচলতে এই মহিলাগৰাকীৰ এই অৱস্থা